বাগিচাৰ মাজৰ পখিলাজনী, তোমাৰ এই হাঁহিৰতেই মোৰ বুকুৰ মাজৰ বৃন্দাবন ফুলিলা এপাহি ফুল হৈ। এই চাৱনিতেই তুমি গোপনে কিছু কিছু স্বপ্ন ৰচিছিলা। পচুৱা বোলা এই ফাগুনৰ প্ৰাংগণত তুমিয়েইতো মোৰ বাবে এপাহি ফুল। খুব মন যায় তোমাক মোৰ বুলি ক'বলৈ, আৰু নোকোৱা নহয়। লগৰ সমনীয়াক কওঁ কেতিয়াবা, কিন্তু আচৰিত পাওঁ কিয় জানা? কিছুৱে হাঁহি দিয়ে আৰু কিছুৱে মোক কয়, আৰু কি কয় জানা? লাভ ইজ গেম, জাষ্ট এনজয় ইট। সঁচাই নেকি? এই ফুলনিৰ বাগিচাৰ সুগন্ধিৰ মাজত আৰু আধুনিকতাৰ নতুন যুগত সঁচা প্ৰেম? যদি নাই তেন্তে মই কি কৰি আছোঁ? খেল খেলা নাইতো। আৰু তুমি নিদিবাচোন ফুলনিখন মৰহি যাবলৈ। বৰ সযতনে ৰাখিছোঁ। না, এয়া হ'বই নোৱাৰে। দেই কি যে নহয়, মই যি টি ভাবি থাকোঁ একদম পাগলৰ দৰে। কিন্তু এটা কথা কৈ চাওঁ, ফুলনিৰ বাগিচাখনৰ মাজত তোমাকেই বিচাৰি পাওঁ। সদায় যেন এইদৰে সেউজীয়া পাতৰ আৰে আৰে, হালধীয়া নাৰ্জীৰ কোহে কোহে, আৰু শৰতৰ হাস্তাহানা আৰু শেৱালিৰ পাহে পাহে পখিলাজনী হৈ থাকা।